Hi, good evening everyone. How are you all? I hope you all are fit and fine and you are practicing spoken English every single day. So আমি last class কি শিকিছিলো infinitive code কেতিয়া আৰু কি ক্ষেত্ৰত ব্যৱহাৰ কৰা হয় আমি infinitive শিকিছিলো so আজি আমি শিকিম model. Model is a important topic in English grammar or spoken English whatever you say. আপুনি spoken English ত কক আৰু English grammar ত কক model is a important topic chapter. So আজি আমি model শিকিম আৰু আমি model ব্যৱহাৰ কৰি আমি কেনেকৈ আমাৰ মনৰ ভাৱ প্ৰকাশ কৰিব পাওঁ আজি আমি শিকিম সো আহক আমি আজিৰ ক্লাস আৰম্ভ কৰো আজি আমি শিকিম কি মডেল ভার্ব ব্যৱহাৰ কৰি আমি কেনেকুৱা ক'ব পাৰো কেনেকুৱা আমি আমাৰ মনৰ ভাৱ প্ৰকাশ কৰিব পাৰো প্ৰথমত কেনেকুৱা নাম্বাৰ 1 কেনেকুৱা ক'ব পাৰো এবিলিটি ক'ব পাৰো Ability means কি সামৰ্থ্য মই এটো কৰিব পাৰো মই ইংৰাজী বুজিব পাৰো মই ইংৰাজীত কথা ক'ব পাৰো মই ইংৰাজী ক'ব পাৰো মই এটো কৰিব পাৰো মই গাড়ী চলাব পাৰো কেনেকুৱা can প্ৰেজেন্টত can আৰু পাষ্টত কেনেকুৱা could I can run 10 km within 1 hour মই 1 ঘন্টা দৌৰিব পাৰো 1 ঘন্টাৰ ভিতৰত 10 কিলোমিটাৰ দৌৰিব পাৰো I can cook মটন বিৰিয়ানী মই মটন বিৰিয়ানী বনাব পাৰো I can speak English মই ইংৰাজী ক'ব পাৰো I can understand English মই ইংৰাজী বুজিব পাৰো I can do it মই এটো কৰিব পাৰো I can drive a car মই গাড়ী চলাব পাৰো এটো হল can হল প্ৰেজেন্টত আৰু could কেনেকুৱা মই পাষ্টত যদি মই ক'ব বিচাৰো canৰ পাষ্ট হল could কেনেকুৱা I could do it I could run 10 km within 10 hour I could drive a car এনেকুৱা আমি পাষ্টত ক'ব গলে আমি could লগাই ক'ব পাৰো সো নাম্বাৰ 2 আমি নাম্বাৰ 2 ত কেনেকুৱা ক'ব পাৰো আৰু কেনেকুৱা ক'ব পাৰো possibility ক'ব পাৰো possibility কেনেকুৱা আজি বৰষুণ হ'ব পাৰে আজি কি আহিব পাৰে আজি দোকানখন খোলা থাকিব পাৰে কেনেকুৱা কম may আৰু কি might the shop may open today দোকানখন খোলা থাকিব পাৰে he may come today তেওঁ আহিব পাৰে he may come today he আহিব পাৰে it may rain today আজি বৰষুণ হ'ব পাৰে he might come today কি আজি আহিব পাৰে may আৰু might পাৰে so may আৰু might ৰ ভিতৰত কি ডিফাৰেন্স may হল অকমান বেছি সম্ভাৱনা আৰু might possibility অকমান বেছি সম্ভাৱনা অকমান কম may means অকমান বেছি আৰু might means কি অকমান possibility সম্ভাৱনা অকমান কম he may come today he আজি আহিব পাৰে he might come today he আজি আহিব পাৰে নাও আহিব পাৰে it may rain today আজি বৰষুণ হ'ব পাৰে it might rain today আজি বৰষুণ হ'ব পাৰে নহ'ব পাৰে the shop may open today আজি দোকানখন খোলা থাকিব পাৰে the shop might open today আজি দোকানখন খোলা থাকিব পাৰে নাথাকিব পাৰে এনেকুৱা ক্ষেত্ৰত may might ব্যৱহাৰ কৰা হয় আৰু 3 নম্বৰত কেনেকুৱা কোৱা হয় পারমিশন কেনেকুৱা মই ভিতৰত আহিব পাৰোনে মই আপোনাৰ ল্যাপটপ চলাব পাৰোনে মই আপোনাৰ মোবাইল ইউজ কৰিব পাৰোনে মই আপোনাৰ লগত টিভি চাব পাৰোনে মই আপোনাৰ লগত যাব পাৰোনে সকলোখিনি কি পারমিশন মিন্স অনুমতি কেনেকুৱা may আৰু কেনেকুৱা can may আৰু can কেনেকুৱা may means কি may আৰু can কি ডিফাৰেন্স may আৰু can ৰ ভিতৰত কেনেকুৱা যদি আমি ভদ্ৰভাৱে পলাইটলি ক'ব বিচাৰো তেনে হলে may ইউজ কৰিম আৰু যদি আমি জাস্ট ফ্ৰেন্ডলি ক'ব বিচাৰো তেনে হলে can ব্যৱহাৰ কৰিম ফৰ এক্সাম্পল কেনেকুৱা may I talk to you মই আপোনাৰ লগত কথা পাতিব পাৰোনে can I talk to you মই তোমাৰ লগত কথা পাতিব পাৰোনে may I use your laptop মই আপোনাৰ মোবাইল ফোন ল্যাপটপ ইউজ কৰিব পাৰোনে can I use your laptop মই তোমাৰ ল্যাপটপ ইউজ কৰিব পাৰোনে তাৰ পিছত কেনেকুৱা হ'ব পাৰে may I watch TV with you মই আপোনাৰ লগত টিভি চাব পাৰোনে can I watch TV with you মই তোমাৰ লগত টিভি চাব পাৰোনে সো এনেকুৱা আমি may can ব্যৱহাৰ কৰি পারমিশন ল'ব পাৰো আৰু নম্বৰ 4 কেনেকুৱা ক'ব পাৰো advice means কি উপদেশ কেনেকুৱা দিব পাৰো আপুনি তাক ফোন কৰা উচিত আপুনি তালৈ যোৱা উচিত কেনেকুৱা should
you should go you are not talking to her apuni tar logot kotha ko pata na you are not talking to her you should call him apuni tak call kora usit you should do it apuni etu kora usit you should eat apuni khua usit you should go there apuni taloi jua usit advice upodesh diba paru anu kene kwa have to apuni tak phone koriboi lagibo you have to call him apuni khabo lagibo you have to eat apuni sabo lagibo apuni jabo lagibo you have to do enekwa aru kenekwa aru ki have to ought to have to aru ought to bitorot ki difference have to means ki ja koribo lagibo aru ought to means ki koriboi lagibo you don't have any other way you have to do it apunar kuno beleg rasta nai apuni koriboi lagibo jodi ami boi lagibo okoman jor di ko bisaru tene hole ought to ব্যবহার কৰো but ought to ami spoken english ত কম ব্যবহার কৰা হয় so তথাপিও আমি শিকি আছো just জানিবলৈ কেনেকুৱা ইউজ হয় চাই আছো so you have to call him আপুনি তাক কল কৰিব লাগিব you ought to call him তুমি তাক কল কৰিবই লাগিব আৰু কেনেকুৱা must so আমি এনেকুৱা you should call him you have to call him you ought to call him এনেকুৱা আমি এডভাইস দিয়াৰ ক্ষেত্ৰত ইউজ কৰিব পাৰো আৰু নম্বৰ 5 কি obligation ইমান ইউজ নহয় so পিছত কিম can could ability ৰ ক্ষেত্ৰত আমি মনৰ ভাৱ প্ৰকাশ কৰিব পাৰো মই এটো কৰিব পাৰো possibility আজি বৰষুণ হ'ব পাৰে দোকানখন খোলা থাকিব পাৰে হি আহিব পাৰে এনেকুৱা পারমিশন কেনেকুৱা মই ভিতৰত আহিব পাৰো নে মই টিভি চাব পাৰো নে মই খেলিব পাৰো নে এনেকুৱা পারমিশন লব পাৰো এডভাইস দিব পাৰো আপুনি কৰিব লাগিব আপুনি যাব লাগিব আপুনি আপোনাৰ কৰা উচিত আপোনাৰ যোৱা উচিত আপুনি কৰিবই লাগিব এনেকুৱা আমি মডেল ভার্ব ইউজ কৰি আমি ইজিলি আমাৰ মনৰ ভাৱ প্ৰকাশ কৰিব পাৰো so model verbs just এইখিনি নহয় আৰু model verb আছে should have could have would have shall will কে সকলোখিনি we will learn everything so আমি সকলোখিনি শিকিম so আজি আমি just modelৰ introduction চাইছো model কি আৰু model কি ক্ষেত্ৰত ইউজ কৰা হয় আমি আজি এটো চাইছো আৰু model verb ইমান ইজিলি আমি ইউজ কৰি ভাৰ্বৰ be1 from ব্যৱহাৰ কৰি আমি যিকোনো সাবজেক্ট হক সাবজেক্টৰ লগত ভাৰ্বৰ be1 ব্যৱহাৰ কৰি আমি ইজিলি ক'ব পাৰো যেতিয়ালৈকে could have would have should have যেতিয়ালৈকে মডেলৰ পিছত have না হে তেতিয়ালৈকে আমি যিকোনো সাবজেক্টৰ লগত be1 দি ব্যৱহাৰ কৰিব পাৰো ফৰ এক্সাম্পল কেনেকুৱা I can speak English you can speak English your friend can speak English he can speak English he can understand English এনেকুৱা আমি ক'ব পাৰো he হক সাবজেক্ট যিকোনো হক আমি ক'ব পাৰো so that's it for today আশা কৰো আপোনালোকে বুজি পালে যে মডেল কিমান সহজ আৰু আমি ইমান ইজিলি ইউজ কৰি আমি আমাৰ মনৰ ভাৱ প্ৰকাশ কৰিব পাৰো so আপোনালোকে বুজি পাইছে so that's it for today আশা কৰো আপোনালোকৰ আজিৰ ক্লাছটো ভাল লাগিল যদি আপোনালোকৰ আজিৰ ক্লাছ ভাল লাগে তেনেহলে ভিডিওটো লাইক কৰি দিব and don't forget to subscribe the channel thank you take care of yourself take care of your parents bye bye have a good night see you tomorrow